Deomali kuatu hoi gol time e pine gute hoi ase bhakon choli ase etia jao sidha bhat khabole rati ba bhat khai ho nai time kiman ghori pinhi ayo pailu time kiman hol sa 10 bajibo hol goi mine etia breakfast korim taosot ki ki ase dekham neki let's go আৰু এতিয়া এটো মন্দিৰটো উদঘাটন হৈ আছে এৰো ফ্লেগটো আছে ফ্লেগ হোষ্টিং ইয়াত হল তো ইয়াত গোটেই গ্ৰুপখিনিৰ নাম লিখা আছে এইটো ধামিকা গ্ৰুপ কি কালাশোক গ্ৰুপ এনেকুৱা গোটেই গ্ৰুপখিনিৰ নাম লিখা আছে আৰু এইটো এইটো লু কয়লে লু মিনছ দান কয়লে আৰু এটা দান কয়লে সেইটো দেখাম আপোনালোকক এইটো মন্দিৰটো পিছফালে দেখিছে নহয় এইটো এইটো স্তূপাটো এটা দান কৰিলে আৰু এটা এইটো মন্দিৰটো দান কৰিলে তো এইটো মন্দিৰৰ ভিতৰত এইটো মন্দিৰৰ ভিতৰত এতিয়ালৈকে যোৱা নাই তো এতিয়া যাম আপোনালোকক দেখাম মন্দিৰৰ ভিতৰটো লেটছ গ' কি কোৱা আৰু এইপিনে এইটো হোষ্টেলটো দান কৰিছে ইয়াত গোটেই যিমান ভিক্ষু আছে ইয়াত থাকিব আৰু সেইপিনে স্কুল আছে আপোনাৰ তাত সিহঁতি পঢ়া শুনা কৰিব আৰু এইটো হোষ্টেলটোত থাকিব বাকী এতিয়া মন্দিৰৰ ভিতৰত যাওঁ ইয়াৰ পৰা পূৰা এইটো ভিউটো দেখাই দিছোঁ এইটো মন্দিৰটো এইটো স্তূপাটো এইফালে হোষ্টেল আৰু এইপিনে প্ৰগ্ৰাম হৈ আছে আৰু ইয়াৰ পিছপিনে আছে হোষ্টেল তো এতিয়া যাম ভিতৰলৈ তো লেটছ গ' এইটো মহাবোধি এতিয়া যাওঁ এইফালে এইপিনে প্ৰগ্ৰাম হৈ আছে এইপিনে প্ৰগ্ৰাম অলপ চাওঁ কিবা ইণ্টাৰেষ্টিং হ'লে দেখাম নহ'লে চাব নালাগে লেটছ গ' আৰু ভাল পালে লাইক কৰি দিব দেই আৰু আৰু ছাবস্ক্ৰাইব কৰি দিব দেই অঁ পেটেচাটো আৰু এইপিনে পয় কান্ত সংঘৰ ষ্টেজ আৰু এইটো স্কুলটো টিচাৰটো এয়া একদম গান্ধু টিচাৰ ইয়াৰ পৰা কোনোবা শিকিলে মানে জীৱনত উন্নতি নহয় উন্নতি পথত যাবই নোৱাৰিব সি আমি গৈ আছোঁ পিছফালে আমাৰ আছে কোন এয়া ঝাণ্ডু লাজ কৰিছা নেকি ঝাণ্ডু ঝাণ্ডুৰ পচাও আজি আহিছে আজি আহিছে আজি এক্সপোজ কৰি দিওঁ নেকি যিবিলাক আঞ্চলিক গোটে নিজা নিজা পটেচন লৈ আনিছে সেই পটেচনসমূহ মণ্ডপৰ বাহিৰলৈ উলিয়াই আনিবৰ কাৰণে আহি এই শোভাযাত্ৰাত ঢোল বজোৱাৰ ক্ষেত্ৰত অংশগ্ৰহণ কৰিবৰ কাৰণে জনাইছোঁ কৰিবৰ কাৰণে ইতিমধ্যে আৰু ধাম্মিকাৰ আৰম্ভ হৈছে সকলো সকলো ৰাজ্য দৰ্শন আদি এই অংশগ্ৰহণ কৰিছোঁ
মনসত ইতিমধ্যে আসন গ্রহণ কৰিছে অংশগ্রহণ কইলে এখানে সকলকে আগবঢ়ালে আমি তেখেত সকলকে ধন্যবাদ জ্ঞাপন কৰিছো আপোনালোকৰ পৰা সকলোকে আশীর্বাদ বিচাৰিছো যে অহাৰ পৰা আমি এই অনুষ্ঠানটো ভালকে আজি ইয়াতে যেনেকৈ পাতিছোঁ সেইধৰণে কৰিব পাৰোঁ তাৰ কাৰণে আমি ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ আৰু আপোনালোকৰ পৰা আশীৰ্বাদ কৰিছোঁ লগতে আপোনালোকৰ সকলোকে আমি আমন্ত্ৰণ জনাইছোঁ চিঠি পত্ৰ নাপালেও আপোনালোকে যোগদান কৰিব এই অনুষ্ঠানত থেংক ইউ থেংক ইউ So guys, I know video to bahut late ke aise aru moi kidin kheti pothar lagi asilo to eku ebo koi thoka nasilo editing editing eku kora nasilo to video to sai apnalo kena pale kobo jodi bhal pale লাইক কৰি দিব শ্বেয়াৰ কৰি দিব আপোনালোকৰ লগৰ লগত ফেমিলিৰ লগত আপোনাৰ কলিগছৰ লগত আৰু কমেণ্টো কৰি দিব কেনেকুৱা পালে ভিডিঅ'টো আৰু যদি আপোনালোকে ভিডিঅ'টো এতিয়ালৈকে চাই আছে তেনেহ'লে মোক ছাপৰ্ট কৰিব নাপাহৰিব ছাপৰ্ট কৰিবলৈ কি কৰিব লাগে জানে নহয় ছাবস্ক্ৰাইব কৰি দিব মোৰ চেনেলটো আৰু আপোনালোকক লগ পাই আছোঁ নতুন ভিডিঅ'ত তেতিয়ালৈকে বাই বাই ভালকৈ থাকিব আপোনালোকে চি ইয়া বাই